Hello everyone, welcome back to our YouTube channel Sharma sir. How are you guys? I am fine and yes, board exam dia students board তোমালোকে ৰখা মই আজি তোমালোকৰ লগত কিছুমান কথা পাতিব আহিছো যে যদি এক্সামত ভাল মাৰ্কস আনিব বিচাৰিছা ভাল এটা ৰেংক আনিব বিচাৰিছা বা ভাল মাৰ্কস স্কোৰ কৰিব বিচাৰিছা দেন মোৰ তিনটা কথা মনত ৰাখা ফাৰ্স্ট হ'ল যে যদি কোনোবা ফ্ৰেণ্ডে কৈছে যে মোৰ প্ৰজেক্টটো কৰি দিয়া দেন তেওঁলোকক ডাইৰেক্টলি নো কোৱা কাৰণ সেই প্ৰজেক্টটো কৰোঁতে তোমাৰ যিমানখিনি সময় লাগিব সেই সময়খিনি তুমি নিজৰ এটা টপিক পঢ়ি ল'ব পাৰিবা বা তুমি নিজৰ যোনখিনি পঢ়িলা সেইটো এবাৰ ৰিভাইজ কৰি ল'ব পাৰিবা এণ্ড ছেকেণ্ড নম্বৰ কথাটো হ'ল যে যদি তোমাৰ কোনোবা ফ্ৰেণ্ডে বা ক্লাছমেটছে বা বেলেগ কোনোবাই কৈছে যে মই এতিয়ালৈকে ইমানখিনি পঢ়ি ল'লোঁ মোৰ চিলেবাছ কমপ্লিট হৈ গ'ল মই এতিয়ালৈকে 4খন চেম্পল পেপাৰ ছল্ভ কৰিলোঁ মই 3খন কৰিলোঁ মই 5খন কৰিলোঁ দেন বাদ দিয়া তেওঁলোকৰ কথা একদম ইগন'ৰ কৰা এখন কাণে সোমোৱা ইখন কাণে উলিয়াই আমি সেইখিনি চোৱা এণ্ড থাৰ্ড কথাটো হ'ল এণ্ড লাষ্ট যে এতিয়া লাষ্ট মোমেণ্টত তোমালোকে স্কুল গৈ নিজৰ এটেণ্ডেঞ্চ মেইনটেইন কৰা কোনো দৰকাৰ নাই সেইখিনি স্কুলে নিজে মেনেজ কৰি ল'ব যিমান পাৰা ঘৰতে থাকা নিজৰ পঢ়াখিনিৰ ওপৰত ধ্যান দিয়া নিজৰ সেল্ফ ষ্টাডি কৰা সেল্ফ প্ৰিপাৰেশ্যন কৰা কাৰণ এটেণ্ডেঞ্চে তোমাৰ মাৰ্কছটো স্ক'ৰ কৰাত হেল্প নকৰে তোমাৰ নিজৰ প্ৰিপাৰেশ্যনখিনিয়ে তোমাক হেল্প কৰিব এণ্ড আমাৰ ফালৰ পৰা আমি এটাই কথা ক'ম যে যিমান পাৰে নিজৰ সময়খিনি নষ্ট নকৰাকৈ নিজৰ টাইমখিনি ভালকৈ ব্যৱহাৰ কৰি নিজৰ প্ৰিপাৰেশ্যনটো ভালকৈ কৰি যোৱা কাৰণ তোমাৰ ৰিজাল্টৰ কাৰণে এটাই মানুহ ৰেছপনচিবল হ'ব সেইটো তুমি নিজে So all the very best for your exams and যদি ভিডিওটো ভাল পাইছা then do like share and subscribe the channel till then bye bye